ঐতিহাসিকভাৱে এখন অতি গুৰুত্বপূৰ্ণ জিলা হৈছে শিৱসাগৰ। 600 বছৰীয়া আহোম ৰাজবংশৰ বহু উত্থান পতনৰ সাক্ষী এই শিৱসাগৰ। শিৱসাগৰ নগৰৰ শিৱসাগৰ পুখুৰী পাৰত অৱস্থিত এই শিৱদৌল স্বৰ্গদেউ শিৱসিংহৰ শাসনকালৰ সময়ছোৱাত অৰ্থাৎ 1731 খ্ৰীষ্টাব্দত সোণৰ কলচীৰে সৈতে শিৱদৌল নিৰ্মাণ কৰা হৈছিল। এই দৌলৰ উষ্ণতা 120 হাত আৰু দৌলটিৰ ওপৰত থকা কলচীৰ উষ্ণতা 7.5 ফুট। শিৱসাগৰ শিৱদৌল বাবা মুক্তিনাথ বাবাতে আমাৰ যিটো বনাইছে মানুহ তাৰ আহোম ৰাজা শিৱা সিং হা 500 বছৰ পুৰণা মন্দিৰ আছে। পিছনে সাগৰ হে আগে আগে শিৱকে মন্দিৰ পিছে সাগৰ শিৱসাগৰ আছাম বাবা মুক্তিনাথ হা মাহিৰাতিটো আপোনাৰ ধৰি লৈ যে হেৰি মেলাগে মাহিৰাতি মেলা হা 4 দিন থাকে। বহুত ভগত হয় বহুত দূৰ পৰা ভগত আহে সেৱা সৎকাৰ কৰে বাবাকে পূজা পাতল কৰে। এই শিৱদৌলৰ আশে পাশে বিষ্ণুদৌল আৰু দেৱীদৌল নিৰ্মাণ কৰা হৈছে। স্বৰ্গদেউ শিৱসিংহৰ ৰাজত্বকালৰ সময়ছোৱাত শিৱসাগৰ পুখুৰী খন্দোৱা কাৰ্য আৰম্ভ কৰিছিল। 1655 শক খনন কাৰ্য আৰম্ভ হোৱা এই পুখুৰীটো সম্পূৰ্ণ হৈছিল 1 বৰ্ষৰ 6 বহাগত। শিৱসাগৰ চহৰৰ পৰা প্ৰায় 3 কিলোমিটাৰ আঁতৰত এই ৰংঘৰ অৱস্থিত। এই গৃহটো আহোম সাম্ৰাজ্যৰ অন্যতম ৰাজধানী ৰংপুৰৰ ৰূপহী পথাৰত 1746 চনৰ স্বৰ্গদেউ প্ৰমোদ সিংহৰ ৰাজত্বকালত নিৰ্মাণ কৰা হৈছিল। লগতে এছিয়াৰ প্ৰথমটো প্ৰিভিলিয়ন হিচাপে প্ৰখ্যাত এই ৰংঘৰ। ৰংঘৰৰ পৰা প্ৰায় 10 মিনিটৰ আঁতৰত এই তলাতল ঘৰ। আহোম ৰজা স্বৰ্গদেউ ৰাজেশ্বৰ সিংহই 1751 চনত এই তলাতল ঘৰ কাৰ্য আৰম্ভ কৰিছিল আৰু 1769 চনত এই কাৰ্য সম্পূৰ্ণ হৈছিল। এই তলাতল ঘৰ আহোম ৰাজ্যৰ স্মৃতিচিহ্নসমূহৰ ভিতৰত আকাৰত আটাইতকৈ ডাঙৰ।
আহোম যুগৰ বহুতো স্মৃতি ইয়াত বিৰাজমান। বহুতো দেশী বিদেশীৰ কেন্দ্ৰস্থল এই শিৱসাগৰ। শিৱসাগৰ জিলাখন পুৰণি কীৰ্তিস্তম্ভৰ বাবে পৃথিৱীৰ ভিতৰত ই এক বিখ্যাত।